মানে মই কলেজৰ পৰা আহি আছিলোঁ আহি কিনে মানে দুজনমান ল'ৰা আহি আছিল মানে এনেতো মানুহে আজ কৰিয়ে থাকে মই মানে গুৰুত্ব দিয়া নাই তাৰপিছত আহি কিনে আকৌ পিছে পিছে আহি আছিল মানে পিছে পিছে মানে কি আজতো কৰিয়ে থাকে তেনেকুৱা আহি আছিল আৰু তাৰপিছত মই ডিমৰ এটিএমত মানে এছ বি আই এটিএমত মানে পইচা উলিয়াইছিলোঁ 6,000 টকা তাৰপিছত সিহঁতক সেইখিনি দেখাই নাই পূজা খোলা ৰাস্তাটোতে আহি আছিলোঁ তাৰপিছত মানে বা হোটেলতো ৰখিছিল তাৰপিছত আমাৰ এইখিনিতে মানে এখন দোকান আছে তাতো মানে ৰখিছিলোঁ সেইখিনি মানে পিছফালতো ঘূৰি চাইছিল চাই কিনে মই চাইকেল চলাই পূৰা আহি আছোঁ মানে মোৰ বেগটো চাইকেলৰ বাস্কেটতে আছিল তাৰপিছত বেগটো টান মাৰিলে পূৰা জোৰত গুচি গৈছিল সিহঁতে কোন এতিয়া মানে পৰীক্ষাৰ